বিষ্ণুৰাভা বেলিটো তাহানিয়েই গ'ল, পোহৰ ছাতি যোৱা নাই। জুপুৰিৰ এন্ধাৰত ৰাভাৰ আভাই আজিও টিপচাকি জ্বলায়। মাজে মাজে মোৰ ডিঙিটো খেপিয়াওঁ, কণ্ঠ আছে মাত নাই, মাত আছে প্ৰতিবাদ নাই। 100 বছৰীয়া পেৰা মেলি পোনাহঁতক দেখুৱাওঁ, তেওঁ ৰাইজৰ, ৰাইজখন তেওঁৰ। আগ্ৰাসন নীতিক ভেঙুচিয়াই কোনোবাই চিঞৰে, মাটি আমাৰ, আমাৰ খেতি, আমাৰ বজাৰ, পথাৰ আমাৰ। শিল্পমাথো গান, ঢোলখোলৰ বাজনা, চিফুঙৰ সুৰ, উদ্দাম নৃত্য নে দুটামান উন্মত্ত কিৰিলি। গানে শুনালে, নাচে দেখুৱালে, শিল্প মানে ৰাইজ, শিল্পী মানে ৰাইজ, নাচোনত ৰাইজ, বচনত ৰাইজ, নখত নৈ বোৱা ৰাইজ। আমি টোপনি গধুৰ ৰাইজৰ সতী সন্ততি, নাতি পুতি, যৌৱন অলস, বুদ্ধি ভোতা, বাঁহ ফুলা, বাঁহ ফুটা, বাঁহ ফলা দিন। আমাৰ ঘুমতি এতিয়াও শেষ হোৱা নাই। জয়াল ৰাতি ৰিং এটাই থান বান কৰে কাৰ অভিসন্ধি। উঠি আহে হাঁহিয়াল মাত সমাধিৰ পৰা, জনমৰ বৃত্ত ভাং, ভাং মৌনতা, বৰ্ণৰ শৃংখল চিং। উশাহ, মাত, ভাত, জীয়াই থকাৰ অধিকাৰ। হঠাৎ সাৰ পাওঁ শতিকাৰ টোপনিৰ পৰা, দুটামান চিঞৰ মাৰি আকৌ শুই পৰোঁ। তেতিয়াও সাৰে থাকে কণ্ঠ, গানবোৰে পুনৰ জগাই, নৃত্যই চেতনা জোকাৰে। ৰাইজৰ বুকুৰ বাটেৰে 10,000 মাইল ভ্ৰমণ কৰি তেওঁ কৈ যায়, মানুহ চেৰাই পৃথিৱীত মানুহ বাচি থকা নাই। সাজা বা ভাঙা মাথো এটিবাৰ জীৱন দেউল। পৰজনমৰ গীত গাই অহা বাটে ঘূৰি যায় বিপ্লৱী। তাত মৃত্যু বিলাপ নহয়, জীৱন নহয় বিলাস। ধূপ ধূনাৰ ধোঁৱা ধুঁৱলিৰে ধূসৰ চকুত জ্বলি আছে ৰাইজেই ৰজা বোলা সপোনৰ দৃষ্টি। সম্প্ৰীতি সংহতিত জীয়াই থাকে কৃষ্টি। জানো এই গানে কেৱল তৃপ্তি আৰু নিচুকনি নানে, অৱৰুদ্ধ জীৱনক মুকুতিৰ বাট দেখুৱাব জানে। অৱৰুদ্ধ জীৱনক মুকুতিৰ বাট দেখুৱাব জানে।